কৰ্মচাৰী সন্থাৰ আহ্বানক্ৰমে আমি হাওৰাঘাট পৌৰসভায়ো যি তিনিদিনীয়া কাৰ্যসূচী লৈছিল এই কাৰ্যসূচীমতে পোন্ধৰ ডিচেম্বৰ ইংৰাজী দুহেজাৰ বাইছ বৃহস্পতিবাৰে ৰাজ্য জুৰি বেনাৰ আৰু পোষ্টাৰিং কৰা ঊনৈছ ডিচেম্বৰ দুহেজাৰ বাইছ তাৰিখত তিনিদিনীয়া সৰ্বাত্মক ধৰ্মঘট এই ধৰ্মঘট চলি আছে আমাৰ একৈছ ডিচেম্বৰত আছিলেগৈ এই এই কাৰ্যসূচী আছিলে স্থানীয় বিশিষ্ট নাগৰিক বুদ্ধিজীৱীসকলৰ অংশগ্ৰহণ জিলাভিত্তিক প্ৰতিবাদ নাগৰিকসভা অনুষ্ঠিত কৰা আৰু একৈছ ডিচেম্বৰ তাৰিখত ৰাজ্যৰ পৌৰসভাসমূহৰ মাননীয় মাননীয় পৌৰপতি পৌৰনেত্ৰীসকলৰ সৈতে যুটীয়া আলোচনা চক্ৰ অনুষ্ঠিত কৰা এই কাৰ্যসূচীকেইটা আমাৰ হেৰিয়াৰ পৰা সদৌ অসম পৌৰ নিকায় কৰ্মচাৰী সন্থাই আমালৈ প্ৰেৰণ কৰিছিলে সেইমতে আমি হাওৰাঘাট পৌৰসভাৰ কৰ্মচাৰীসমূহ কৰ্মচাৰীবিন্দই ইয়াত উক্ত কাৰ্যসূচীসমূহ পালন কৰিবলৈ আমি পালন কৰি আছোঁ আৰু যেতিয়ালৈকে এই এই কাৰ্যসূচী চলি থাকিব তেতিয়ালৈকে আমি কাৰ্যসূচী চলাই নি আৰু এই আমাৰ নিম্নলিখিত সমস্যাসমূহ সমাধানৰ সূত্ৰে দাবী কৰা হৈছিলে ৰাজ্যখনত পৌৰ সভাৰ কৰ্মচাৰীসকল বিগত ছমাহৰ পৰা সাতত্ৰিছ মাহ পৰ্যন্ত আমাৰ এই যিটো আমাৰ দৰমহা দৰমহা অনাদায় হৈ আছিলে সেই সেই দৰমহাসমূহত আদায় দিয়াৰ প্ৰতিশ্ৰুতি লাগে আমাক মাহৰ শেষত কৰ্মচাৰীসকলক দৰমহা আদায় দিয়াৰ নিশ্চিত কাৰ্যসূচী কৰিব লাগে প্ৰতি মাহে মাহে আমাৰ দৰমহা হ'ব লাগে ৰাজ্য চৰকাৰে বিগত একত্ৰিছ মে' দুহেজাৰ একৈছ তাৰিখত জাৰি কৰা গেজেট ন'টিফিকেশ্যনৰ মৰ্মে ৰাজ্যখনৰ পৌৰ কৰ্মচাৰীসকলৰ চৰকাৰী চাকৰিৰ ব্যৱস্থা অতি শীঘ্ৰে কাৰ্যকৰী কৰা কৰিব লাগে পৌৰসভাসমূহত কৰ্মৰত হৰিজন চাফাই কৰ্মচাৰীসকলৰ লগতে ফিক্স পে' আৰু ঠিকাভিত্তিত নিয়োজিত পৌৰ কৰ্মচাৰীসকলক অতি শীঘ্ৰে নিয়মীয়াকণ কৰি ৰেগুলাৰ পে' স্কেলৰ আদায় দিয়া চতুৰ্থ অসম ৰাজ্যিক বিত্তীয় আয়োগৰ পৰামৰ্শ মতে দুহেজাৰ তেৰ চনৰ চাৰি চেপ্তন্ন তাৰিখে ৰাজ্য চৰকাৰে কেবিনেট সভাই অনুমোদন কৰা পৌৰসভাৰ সুনিৰ্দিষ্ট কৰ্মচাৰীৰ আঁচনি চৰকাৰী অধিসূচনা জাৰি কৰিব লাগে অতি সোনকালে ৰাজ্য চৰকাৰৰ প্ৰস্তাৱিত পৌৰসভা সেৱা কেডাৰত পৌৰসভাসমূহৰ বৰ্তমানৰ কৰ্ম অভিযন্তা আৰু গাণনিকসকলৰ নিৰ্ধাৰিত পদসমূহ বিষয়টো এই আমাৰ অসম কৰ্মচাৰী সন্থা বৰণিকৈ কৰ্মচাৰী সন্থা বুলি কয় আমাৰতো এই সন্থাটো আজি প্ৰায় ছয়ত্ৰিছ মাহ আঠত্ৰিছ মাহলৈকে দৰমহা নোপোৱা আছে দেই আমাৰ গোটেই অল অসমত খালী কাৰ্বিং বুলিয়ে নহয় অল আছামতে তেনেকুৱা চলি আছে গতিকে আমি ইমান দৰমহা নোপোৱা কোনোবাই কাম কৰিব নোৱাৰে গতিকে আমিও কাম কৰিব নোৱাৰা হৈ আছোঁ বৰ্তমান গতিকে আমি এই আন্দোলনটো কৰিবলগীয়া হৈছে তিনিদিন কাৰ্যসূচী লোৱা হ'ব এই তিনিদিন কাৰ্যসূচীটো হৈছে ঊনৈছ বিছ একৈছ তাৰিখলৈকে আৰু আপোনালোকে চৰকাৰলৈ দাবী জনোৱাটো এইটোৱে যে আমাক দৰমহাটো দিব লাগে তাৰপিছত মাহে মাহে দৰমহা দিব লাগে তাৰপিছত ষ্টাফিং পেটাৰ্ণ হ'ব লাগে আমাৰ যিবিলাক মানে অঁ পূৰণ কৰিব লাগে আমাৰ দাবীসমূহতো দাবীসমূহ সোনকালে পূৰণ কৰিব লাগে তেনেহ'লে আমি দীঘলীয়াকৈ তেনেকুৱা ষ্টেপ ল'ব লাগিব আমি আজি দ্বিতীয় দিন দ্বিতীয় দিন অ যোৱা যোৱা কালি গ'ল আকৌ পুনৰ আজি ধৰ্মঘটো চলাব হৈ গলম বুলি এ যদি চৰকাৰে একো আলোচনা নকৰে তেনেহ'লে চলি থাকিব